Hello guys, welcome back to my channel. আজি মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম স্টেপ বাই স্টেপ মেকআপ কেনেদৰে কৰে। আজি ভিডিঅ'টোত মই এক্সট্ৰা ভয়েস দিব লগা হ'ল কাৰণ মই সেই সময় ভয়েস ৰেকৰ্ড কৰা নাছিলো আৰু মই ভাবো বিগিনাৰসকলৰ বাবে এইটো ভিডিঅ' হেল্পফুল হ'ব কাৰণ মই স্টেপ বাই স্টেপ দেখুৱাম আৰু ফাৰ্ষ্ট মই ইউজ কৰিম ফেস সিৰাম। আপুনি স্কিন সিৰাম বা যিকোনো ফেচিয়েল অইল ইউজ কৰিব পাৰে। ইয়াত আপোনাৰ ফাউন্ডেশন এপ্লিকেশন বহুত স্মুথ থাকিব আৰু আপুনি ময়শ্চাৰাইজাৰ কেতিয়াও স্কিপ নকৰিব। এনেদৰে মই ড্ৰপৰ সহায়ত ফেচত ধুনীয়াকৈ এপ্লাই কৰি ল'ম আৰু ফিংগাৰৰ সহায়ত ধুনীয়াকৈ মাসাজ কৰিম। আপোনাৰ স্কিন অইলি হ'লেও ময়শ্চাৰাইজাৰ কেতিয়াও স্কিপ নকৰিব। ইভেন আপোনাৰ স্মুথ এপ্লিকেশনৰ কাৰণে এইটো বহুত জৰুৰী হয়। ময়শ্চাৰাইজাৰ এইটো ভালকৈ মাসাজ কৰিম। ময়শ্চাৰাইজাৰ মাসাজ কৰাৰ পিছত মই ইউজ কৰিম প্ৰাইমাৰ। এইটো ৱাটাৰপ্ৰুফ প্ৰাইমাৰ হয়। খুব ভাল প্ৰডাক্ট এইটো। মই ফ্লিপকাৰ্টৰ পৰা আনিছো আৰু আপোনালোকে মাৰ্কেটতো এইটো পাই যাব। প্ৰাইমাৰৰ কাৰণে মই এইটো ব্যৱহাৰ কৰিছো হুডা বিউটিৰ মেকআপ বেছ ৱাটাৰপ্ৰুফ প্ৰাইমাৰ। আপুনি আপোনাৰ যিকোনো প্ৰাইমাৰ ইউজ কৰিব পাৰে। এইটো মই ডাব কৰি ইউজ কৰিছো ফেচত। সম্পূৰ্ণ মুখত যাতে ভিতৰত সোমাই যায়। আপুনি মাসাজ কৰিব নালাগে। ধ্যান ৰাখিব এইটো স্কিনত ভালকৈ অবজাৰ্ভ হয়। প্ৰাইমাৰটো সেট হোৱালৈ মই আইব্ৰটো বনাই ল'ম। এইটো আনিছো মই ফ্লিপকাৰ্টৰ পৰা আৰু ইয়াত তিনিটা সেট আছে। প্ৰথমতে মই আইব্ৰটো ধুনীয়াকৈ মিলাই ল'ম। তাৰ পিছত মই ব্ৰাছৰ সহায়তে আটাইতকৈ ডাৰ্ক শেডটো ইয়াত আইব্ৰডাল বনাম। এতিয়া মই ব্ৰাছডালত অলপ লগাই লৈ কৰিছো। বহুত লাহে লাহে কৰিব লাগে। এনেকুৱা লাগিব নালাগে যাতে আপুনি ড্ৰ কৰিছে আৰু ওপৰত ফাইন লাইন হয়। এনেদৰে কৰিব লাগে। আইব্ৰটো কমপ্লিট হৈ গ'ল। আইব্ৰ কৰাৰ পিছত মই কৰিম ফাউন্ডেশন। ফাউন্ডেশনৰ বাবে মই লৈছো HD ফাউন্ডেশন। আপোনালোকে যিকোনো ফাউন্ডেশন ল'ব পাৰে আৰু মই ইমানকণ লৈছো। এইটো মই ফেস আৰু নেকত ডিভাইড কৰি ল'ম। মই ফিংগাৰ সহায়ত কৰিছো। আপোনালোকে ব্ৰাছৰ সহায়তো কৰিব পাৰে। ফাউন্ডেশনটো ভালকৈ ফেচত সম্পূৰ্ণ লগাই ল'ম আৰু নেকত কৰিবলৈ কেতিয়াও নাপাহৰিব নেকত লগাব। আৰু লগোৱাৰ পিছত মই বিউটি ব্লেন্ডাৰ সহায়ত ব্লেন্ড কৰিম ডাব কৰি। আপোনালোকে ব্ৰাছো ইউজ কৰিব পাৰে। মই ফাউন্ডেশনৰ ক্ষেত্ৰত সদায় বিউটি ব্লেন্ডাৰতে কমফৰ্টেবল পাওঁ। টাইম লাগে কিন্তু বিউটি ব্লেন্ডাৰ ধুনীয়াকৈ ব্লেন্ডিং হৈ যায়। সেইটো কাৰণে একো প্ৰব্লেম নাই। ব্ৰাছৰ সহায়ত ব্লেন্ড কৰিলে ব্লেন্ডিংটো সোনকালে হয় কিন্তু মই বিউটি ব্লেন্ডাৰহে ভাল পাওঁ। নেকটো ধুনীয়াকৈ ব্লেন্ডিং কৰি ল'ম। আৰু ফাউন্ডেশন কৰাৰ পিছত মই ইউজ কৰিম কনচিলাৰ। এডাল হ'ল ৱাটাৰপ্ৰুফ চুইচ বিউটিৰ কনচিলাৰ। খুব ভাল প্ৰডাক্ট হয় এইটো মই আনিছো ফ্লিপকাৰ্টৰ পৰা আৰু মই চকুত তলত লগাইছো কাৰণ চকুৰ তলত আমাৰ ডাৰ্ক হৈ থাকে। এইবোৰ হাইড হৈ যাব আৰু চকুৰ ওপৰত এইটো কাৰণে লগাইছো যাতে আইশ্বেডো কালাৰটো ধুনীয়াকৈ ওলাই যায়। আৰু নোজত লগাইছো কাৰণ আমি ইয়াত হাইলাইটিং কৰিম। হাইলাইটিং এৰিয়া হয়। সো মই ধুনীয়াকৈ কনচিলাৰ লগাই লৈছো। কনচিলাৰ ব্লেন্ড কৰিম সেম বিউটি ব্লেন্ডাৰ সহায়ত। ধুনীয়াকৈ বিউটি ব্লেন্ডাৰ সহায়ত এইটো ব্লেন্ডিং কৰি ল'ম। আপুনি ব্ৰাছৰ সহায়তো কৰিব পাৰে। কোনো কথা নাই বিউটি ব্লেন্ডাৰ ল'ব লাগে বুলি। তাৰপিছত কম্পেক্ট পাউডাৰ সহায়ত কনচিলাৰ লগতো সেট কৰি ল'ম আইশ্বেডো লগাবৰ কাৰণে। তেতিয়া আইশ্বেডোটো ধুনীয়াকৈ কালাৰটো উঠিব। আইশ্বেডোৰ কাৰণে মই এইটো প্লেট লৈছো। আইশ্বেডোৰ বাবে মই প্ৰথমতে ল'ম ডাৰ্ক কালাৰ এটা লৈ ল'ম। প্ৰথমতে ক্ৰেছ গ্ৰেড কৰি ল'ম। মই কম এমাউন্টত লৈছো।
ষ্টাৰ্টিঙৰ পৰা এণ্ডলৈকে এডাল ব্ৰাছৰ সহায়ত ধুনীয়াকৈ মিলাই ল'ম। তাৰপিছত অন্য এটা কালাৰ ল'ম। এইটো মই তলত লগাইছোঁ। অলপমান ডাঠকৈ লগাব ট্ৰাই কৰিছোঁ। তাৰপিছত অন্য এডাল ব্ৰাছৰ সহায়ত ব্লেণ্ড কৰি ল'ম। আৰু মই এতিয়া ছাইডত ব্লেক শ্বেড লৈছোঁ, ব্লেক আই শ্বেডো। এইটো বহুত ডাৰ্ক হয়। ধুনীয়াকৈ আই শ্বেডোটো ব্লেণ্ড কৰি ল'ম। আৰু আই শ্বেডো ব্লেণ্ডিং কৰাৰ পিছত মই এইটো চকুতো মই আই শ্বেডো চেম ধৰণেৰে বনাই লৈছোঁ। তাৰপিছত ছাইডৰ যোনখিনি ব্লেক কালাৰ আই শ্বেডো আছে তলত লাগি গৈছে, সেইবাবে মই কনচিলাৰটো আগত যোনটো কনচিলাৰ ইউজ কৰিছিলোঁ চেম কনচিলাৰৰ সহায়ত মই এইটো লগাই ল'ম। আৰু আই শ্বেডোটো তেতিয়া ধুনীয়াকৈ ওলাই যাব। তাত এইটো ক্লিন হৈ যাব কনচিলাৰটো লগোৱাৰ কাৰণে ছাইডত লাগি থকাবোৰ। এয়া দেখিলে ক্লিন হৈ গৈছে আগতকৈ। আৰু মই আইব্ৰৰ তলতো লগাই লৈছোঁ কনচিলাৰ। এইবাবে লগাইছোঁ যাতে মোৰ আইব্ৰটো আৰু অলপ হাইলাইটেড হৈ যায়। এতিয়া মই বিউটি ব্লেণ্ডাৰৰ সহায়ত কনচিলাৰখিনি ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম। ব্লেণ্ড কৰি লৈছোঁ ধুনীয়াকৈ। আৰু আপোনালোকে দেখিছে এইটো কিমান ধুনীয়াকৈ ক্লিন হৈ গৈছে। অলপো লগা নাই যে ছাইডত লাগি গৈছিল বুলি। তাৰপিছত মই ইউজ কৰিম আই শ্বেডো প্লেটত থকা হোৱাইট কালাৰ আই শ্বেডো। এইটো হাইলাইটিং টাইপৰ ইউজ কৰিব পাৰি। মই আইছৰ কৰ্নাৰত লগাই লৈছোঁ। দুটা আইছৰ কৰ্নাৰত লগাই ল'ম এনেদৰে। এইটো হাইলাইটিং টাইপৰ ইউজ হয় আৰু এইটো মই আইব্ৰৰ তলতো লগাই লৈছোঁ। এনেদৰে ইউজ কৰিলে ধুনীয়াকৈ জিলিকি থাকে, হাইলাইট হৈ থাকে। আৰু তাৰপিছত মই ইউজ কৰিম কণ্টৰ প্লেট। কণ্টৰ প্লেটখনত 5টা কালাৰ আছে। 5টা কালাৰৰ ভিতৰত মই ল'ম আটাইতকৈ ডাৰ্ক কালাৰটো, ডাৰ্ক ব্ৰাউন। এইটো মই কণ্টৰিং কৰিম। কণ্ট্ৰল কৰিবলৈ প্ৰথমতে গালখনত ক'ৰ পৰা ক'লৈ লগাব লাগে মই দেখুৱাইছোঁ আপোনালোকক। আৰু এইটো আমি এইকাৰণেই কণ্ট্ৰলিং কৰোঁ যে বিগ ফেচটো সৰু দেখায়। ইয়াৰ সহায়ত কণ্ট্ৰলিং কৰিলে স্মুথ দেখায়, সৰু ফেচটো অকণমান সৰু দেখায়। আৰু কণ্ট্ৰলিং আমি তলৰটো কৰিছোঁ এনেদৰে, যাতে ফেচটো অলপমান থিন দেখায়। আৰু ফৰহেডত কৰিব লাগে। যাৰ ফৰহেড ডাঙৰ তেওঁলোকে কৰিব পাৰে, আৰু যাৰ সৰু তেওঁলোকে নকৰিলেও হয়। তাৰপিছত নোজ কণ্ট্ৰলিং কৰিছোঁ। নোজটো ডাঙৰ নোজ থাকিলে কণ্ট্ৰলিং কৰিলে নোজটো সৰু দেখায়, ধুনীয়া দীঘল দেখায়। সেইবাবে নোজত কণ্ট্ৰলিং কৰে। আৰু মই কণ্ট্ৰলিংটো কৰি ল'লোঁ। কণ্ট্ৰলিং কৰাৰ পিছত মই কণ্ট্ৰৰখিনি ব্লেণ্ড কৰিম। ব্ৰাছৰ সহায়তো ব্লেণ্ড কৰিব পাৰি, কিন্তু মই ব্ৰাছ ইউজ নকৰি বিউটি ব্লেণ্ডাৰ কৰিম। বিউটি ব্লেণ্ডাৰৰ একেবাৰে ওপৰৰ ভাগটো যোনটো জোঙা অংশ আছে, ইয়াৰ দ্বাৰা কণ্ট্ৰৰটো ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম। নোজ, ফৰহেড সকলোতে ব্লেণ্ড কৰি ল'ম। জোঙা অংশটোৰ সহায়ত ব্লেণ্ড কৰিবলৈ সুবিধা হয়। ব্ৰাছৰ সহায়তো সুবিধা হয়, সৰু ব্ৰাছ হ'ব লাগিব। কেমেৰাটোত ভালদৰে ধৰিব পৰা নাই, সেইবাবে আইনাখনত চাই লৈছোঁ। কণ্ট্ৰৰটো ছেট কৰিম ব্ৰঞ্জাৰ সহায়ত, আৰু কনচিলাৰটো ছেট কৰিম লছ পাউডাৰৰ সহায়ত। এতিয়া মই কৰিম আইশ্বেড' প্লেটত থকা ব্ৰঞ্জাৰটো লৈ ল'ম। আৰু ব্ৰঞ্জাৰৰ বাবে মই এডাল
ব্ৰাছ লৈছোঁ আৰু মই এতিয়া কণ্ট্ৰলখিনি পঞ্জাৰ সহায়ত ছেট কৰি ল'ম। ওপৰৰ ফালে ৱৰ্ক কৰিব লাগে এনেদৰে আৰু পাপ কৰি ল'ব লাগে, তেতিয়া কণ্ট্ৰল কৰাটো ধুনীয়াকৈ ওলাই যায় কোনখিনি কণ্ট্ৰল কৰিছোঁ ফেচটোৰ। আমি য'ত য'ত কণ্ট্ৰলিং কৰিছিলোঁ সকলোতে বনজাৰে ছেট কৰি ল'ম। ফৰহেডত কৰিছিলোঁ, তলত ফেচৰ তলত কৰিছিলোঁ, তাৰপিছতে নোজত কৰিছিলোঁ। নোজতো ব্ৰাছৰ সহায়তে কণ্ট্ৰলখিনি ছেট কৰি ল'ম। তাৰপিছতে মই ইউজ কৰিম ব্ৰাছ আৰু তাৰ বাবে মই এডাল ব্ৰাছ লৈ লৈছোঁ। স্মাইল কৰি থাকিব লাগে ব্ৰাছ ইউজ কৰোঁতে, তেতিয়া আমাৰ গাল দুখন ধুনীয়াকৈ ওলাই যায়, ৱৰ্ক কৰিবলৈ সুবিধা হয়। আৰু আমি ব্ৰাছ সদায় ওপৰৰ ফালে ৱৰ্ক কৰিব লাগে, ঠিক এইদৰে। কম এমাউণ্ট লৈছোঁ, কমকৈ কৰি আছোঁ মই। ওপৰৰ ফালে এইদৰে ৱৰ্ক কৰিব লাগে। তাৰপিছত মই আইলেছ ইউজ কৰিম আৰু আইলেছ ইউজ কৰিবৰ বাবে প্ৰথমতে মই ইয়াত গ্ল' লগাই ল'ম। আপোনালোকে গ্ল'টো হোৱাইটতো পাব, ব্লেকতো পাব। মই ব্লেক লৈছোঁ, এইটো কাৰণে ব্লেক লৈছোঁ যাতে ফেক আইলেছটো লগাওঁতে হোৱাইট হৈ গ্ল'খিনি ওলাই নাযায়। ব্লেক হৈ থাকিলে মানে এইটো ধৰিব নোৱাৰে, আইলাইনাৰ সহায়তো ধুনীয়াকৈ এইটো ছেট হৈ যায়। মই কমকৈ লৈছোঁ, প্ৰথমতে কমকৈ গ্ল' লগাই ল'ব লাগে আৰু এইটো মই শুকাবৰ বাবে 15 বা 20 ছেকেণ্ড সময় থৈ দিম। তাৰপিছত মই কম্পেক্ট পাউডাৰে এইটো কনচিলাৰ লগোৱা এৰিয়াখিনি ছেট কৰি ল'ম। আপোনালোকে লুজ পাউডাৰ ল'ব পাৰে, মোৰ লুজ পাউডাৰ নাই বাবে মই কম্পেক্ট পাউডাৰ লৈছোঁ আৰু নেকতো লগাই ল'ম। এনেদৰে লগাই লোৱাৰ পিছত মই ইউজ কৰিম হাইলাইটাৰ মই এডাল ব্ৰাছৰ সহায়ত নোজত ইউজ কৰিছোঁ। ব্ৰাছতকৈ মই নোজত বেছি হাতেৰে আঙুলিৰে ইউজ কৰি ভাল পাওঁ। আৰু নোজত লগাই ল'ম আমি, কাৰণ আমাৰ নোজটো হাইলাইটাৰ লগালে ধুনীয়াকৈ জিলিকি থাকে। আৰু তাৰপিছত গালত লগাম, এনেদৰে ওপৰৰ ফালে ৱৰ্ক কৰিম। আমি য'ত ব্লাছ লগাইছিলোঁ ব্লাছতকৈ অকণমান ওপৰত লগাম। ঠিক এইদৰে ওপৰৰ ফালে ৱৰ্ক কৰি এনেদৰে লগাই ল'ব লাগে হাইলাইটাৰখিনি। তাৰপিছতে গালত লগোৱাৰ পিছত মই লগাম ফৰহেডত লগাম। এনেদৰে ফৰহেডত লগাই লৈছোঁ, ফৰহেডত লগালেও ধুনীয়াকৈ জিলিকি থাকিব। তাৰপিছত লিপছৰ ওপৰতো লগাই ল'ম অকণমান। হাইলাইটিং কৰাৰ পিছত মই লিভনিৰ ৱাটাৰপ্ৰুফ মাস্কাৰা লগাম। মই এইকাৰণে মাস্কাৰা লগাম যাতে ফেক আইলেছ আৰু অৰিজিনেল আইলেছৰ মাজত একো পাৰ্থক্য নাথাকে, ধুনীয়াকৈ দুইটা আইলেছ মিলি যায়। মাস্কাৰাত আমি ধুনীয়াকৈ কাৰ্ল কৰি লৈছোঁ। তাৰপিছত মই ফেক আইলেছ লগাম। 15-20 ছেকেণ্ড থোৱাৰ পিছত নিশ্চয় এইটো শুকাই গৈছে। আৰু আইলেছটো আমি প্ৰথমতে মাজত থৈ ল'ম, মাজত পুছ কৰিম। খুব সাৱধানে কৰিব লাগে যাতে তলত ওপৰত লাগি নাযায়। আৰু আমি সদায় এইটো ধ্যান ৰাখিব লাগে যাতে অৰিজিনেল লেছৰ ওচৰতে লাগে। মাজত লগাৰ পিছত আমি ছাইডত পুছ কৰি দিম এডাল ব্ৰাছৰ সহায়ত। আপোনালোকে এনেকৈ ব্ৰাছ এডাল লৈ ল'ব, নহ'লে প্লাগো ল'ব পাৰে। প্লাগৰ সহায়তো ভালদৰে কৰিব পাৰে। এইটো লেছ ধুনীয়াকৈ লাগ খাই গ'ল। ছেকেণ্ড লেছটো মই লগাই ল'লোঁ। তাৰপিছত মই আইলাইনাৰ লগাম। আইলাইনাৰ বাবে মই ইলিটিনৰ লৈছোঁ। আইলাইনাৰ সহায়ত আইলেছৰ আগত যোনডোখৰ খালী ঠাই আছে সেইডোখৰত আইলাইনাৰ লগাই মিলাই ল'ম। শেষত মই ইউজ কৰিম লিপষ্টিক। এইটো মই ৰেড কালাৰ লিপষ্টিক লৈছোঁ, মেট হয়, লিকুইড।
মই লিকুইডে ভাল পাওঁ, তেতিয়া লিকুইড লগালে য'ত ত'ত লাগি নাযায়। সোনকালে শুকাই যায় লিকুইড লিপষ্টিক, সেইটো কাৰণে মোৰ ভাল লাগে। আৰু খুব সাৱধানে লিকুইড লগাব লাগে, কাৰণ বেগেতে মহাৰো নাখায়। লিপষ্টিকটো লগাই ল'লোঁ। কমপ্লিট মেকআপ কৰি হৈ গ'ল। লুকটো কেনেকুৱা লাগিছে জনাব কমেণ্টত। আৰু আজি প্ৰথমবাৰ আপোনালোকক মই মেকআপ কৰা সম্পূৰ্ণ ভিডিঅ' দিলোঁ। প্ৰথমতে এটা দিছিলোঁ, সেইটো শ্বৰ্ট ভিডিঅ' দিছিলোঁ 30 ছেকেণ্ডমানৰ। মেকআপটো কিমানটো কৰিব পাৰিছোঁ নাজানো, কিন্তু যিসকল নতুন বিগিনাৰ্ছ, যিসকলে শিকিছে মেকআপ কৰিবলৈ, কোনটোৰ পিছত কোনটো কেনেদৰে ইউজ কৰিব লাগে শিকিছে, তেওঁলোকৰ বাবে নিশ্চয় এইটো হেল্পফুল হ'ব। আৰু ভিডিঅ'টো চাই যদি ভাল পাল তেন্তে এটা লাইক কমেণ্ট কৰি দিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব।